যিহেতু বিহুৰ মাজতে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অসমত গতিকে তাক লৈ ৰাজনৈতিক নেতাসকলৰ কেনেধৰণৰ কেনেধৰণে অগ্ৰসৰ হ'ব সেই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া আগবঢ়াই এই মুহূৰ্তত শুনাই ল'ব বিচাৰিছো নিৰ্বাচন আয়োগলৈ আমাৰ বিশেষভাৱে ধন্যবাদ যে অসমৰ বিশেষকৈ বিহুৰ কথাটো সম্পূৰ্ণৰূপে নজৰত ৰাখি এই ইলেকশ্যন ঘোষণা কৰিছে যোৱা বছৰ যোৱা সময়ত বিহুৰ আগত আৰু পিছত দুইফালে হৈছে দুইটা তিনিটা ফেজত ইলেকশ্যন হৈছিলে কিন্তু এইবাৰ বিহুৰ পিছতে যিহেতু নিৰ্বাচন আৰম্ভ হৈছে আৰু তিনিটা ফেজত ঊনৈছ ছাব্বিছ আৰু সাত মে' গতিকে তিনিওটা ফেজৰ ইলেকশ্যনে নিশ্চয়কৈ আমাক সময়ো দিছে আৰু অতি উৎসাহিত হৈছোঁ আৰু আমাৰ লক্ষ্য হ'ল যে আজি ৰাতিপুৱাও আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ দলীয় সতীৰ্থসকলৰ লগত বিভিন্ন ধৰণৰ বাৰ্তালাপ কৰিছে আৰু আমাৰ লক্ষ্যটো হ'ল যে এতিয়া আমাৰ তেৰটো আমি জিকিছোঁ চৈধ্যলৈকে যোৱাৰ লক্ষ্যৰে কাম কৰিব লাগে আৰু যিহেতু আমাৰ আগতে প্ৰাৰ্থিত্ব ঘোষণা হৈ গৈছে প্ৰাৰ্থীসকলে নিজৰ নিজৰ কাম আৰম্ভ কৰিছে আৰু এতিয়া সময়ো পোৱা যাব কাৰণ যাবছ তাৰিখে নিৰ্বাচন ব্যক্তিগতভাৱেতো মই নিৰ্বাচন আয়োগৰ এই সিদ্ধান্তক আমি আদৰণি জনাইছোঁ আৰু আনুষ্ঠানিকভাৱেতো দলে এতিয়ালৈকে পতা নাই গতিকে সন্তুষ্টি অসন্তুষ্টি মোৰ ব্যক্তিগত খুব ভাল পাইছোঁ আৰু এইবিলাক আমাৰ নিৰ্বাচন আয়োগে সদায় যিমানবিলাক ষ্টেক হোল্ডাৰ বা অংশীদাৰ আছে সকলোৰে লগত দীঘলীয়া আলোচনাৰ অন্তত সিদ্ধান্ত লয় গতিকে আমি আদৰণি জনাইছোঁ ময়ো ব্যক্তিগতভাৱে আদৰণি জনাইছোঁ আৰু আমি নিৰ্বাচনৰ বাবে সম্পূৰ্ণ সদায় সাজু হৈ থাকোঁ তাতে এইবাৰ মুখ্যমন্ত্ৰী মহোদয়ে কালি আপোনালোকৰ আগত ঘোষণা কৰিছে যে এইবাৰ নিৰ্বাচন সুকীয়া হ'ব এইবাৰ কেৱল সভা সমিতি ভোট ভিক্ষা বা আমি যিটো সাংগঠনিকভাৱে আগবাঢ়ি যাওঁ তাৰ সমান্তৰালভাৱে এইবাৰৰ নিৰ্বাচনত আমি উন্নয়নমূলক লক্ষ্য লৈ আগবাঢ়িম আমি প্ৰগতিৰ লক্ষ্যৰে সহযোগিতাৰ লক্ষ্যৰে আগবাঢ়িম আমি প্ৰতিখন গাঁৱলৈ যেতিয়া যাম আমাৰ হাতত এখন ফৰ্ম থাকিব আমি কোনোবাই অৰুণোদয় আঁচনি পোৱা নাই নেকি পাব প্ৰাপ্য কাৰোবাৰ আছে নেকি সেইখিনিও আমি স্বৰ জমিনভাৱে আমি সেই তথ্যখিনি লৈ আহি দলগতভাৱে আমি মুখ্যমন্ত্ৰী মহোদয়ক জনাম কাৰোবাক ক'ৰবাত বাট পথৰ নিৰ্মাণ হ'বলৈ বাকী আছে নেকি পৰ্যায়ক্ৰমে নিৰ্মাণ কৰিব লাগিব দুটা পোষ্ট নোযোৱাৰ বাবে দুখন ঘৰ আন্ধাৰত আছে নেকি এই সকলোবিলাক আমি এইবাৰ প্ৰতিখন গাঁৱলৈ গৈ গৈ আমি চাম গতিকে আমি ভাবোঁ এইবাৰ আমাৰ